হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আসামলৈ। আজিৰ এই ভিডিঅ'টোত আপোনালোকক মই পিএফ পৰ্টেলত কেনেকৈ নিজৰ প্ৰফাইল চেঞ্জ কৰিব আৰু তাত ফটো, ইমেইল এড্ৰেছ এই সকলোবোৰ কেনেকৈ আপোনালোকে ছেট কৰিব, এই গোটেইখিনি বিষয়ে আজি এই ভিডিঅ'টোত মই জনাম। তো কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টি অন্তিমলৈ চাব। তো প্ৰথম কথা, আগৰ ভিডিঅ'টোত মই আপোনালোকক শিকাই গৈছোঁ যে কেনেকৈ UN এটা এক্টিভ কৰিব লাগে আৰু নতুন UN এটাৰ পাছৱৰ্ড কেনেকৈ থ'ব লাগে। তো সেই বিষয়ে জানিবৰ কাৰণে আপোনালোকে আগৰ ভিডিঅ' মোৰ চাব পাৰে। প্লেলিষ্টত আপোনালোকে PF বুলি এটা প্লেলিষ্ট পাব, য'ত PFৰ সকলো বস্তু তাত থাকিব। প্ৰথম কথা, আমি ইয়াতে এতিয়া UNটো দিম। UN আমি ইয়াতে টাইপ কৰিম। তাৰপিছত আমি পাছৱৰ্ডটো দিম। ইয়াৰ পিছত আমি কেপচা দিম। তাৰপিছত আমি লগ ইন কৰিম। তো লগ ইন হোৱাৰ পিছত আমি এইটো লেটাৰ কৰিম। কৰাৰ পিছত আপোনালোকে দেখিব পাইছে আপোনালোকৰ PF পৰ্টেল খোলা খাইছে। খোলা খোৱাৰ পিছত ইয়াতে ভিউ বুলি এটা অপশ্যন আছে, য'ত ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰথম ছাৰ্ভিচটো পাব প্ৰফাইল। তো প্ৰফাইলত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত দেখিব পাইছে আপোনালোকৰ প্ৰফাইল ইয়াতে আহি গৈছে। তো ফাৰ্ষ্টত আমি কি কৰিম, আমাৰ ইমেজ যিটো আছে প্ৰফাইল পিকচাৰ, সেইটো আমি ইয়াতে থ'ম। ঠিক আছে। চেঞ্জ ফটো বুলি যিটো অপশ্যন আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ খোল খাব, য'ত আপোনালোকৰ ইয়াতে দেখিবলৈ হৈছে ফেচ আকৃতিৰ এটা কিবা ইয়াতে দিয়া আছে। তো আমি ইয়াতে ওপৰত দেখিছোঁ ব্ৰাউজ বুলি যিটো অপশ্যন আছে, ইয়াতে আমি ক্লিক কৰিম। ইয়াতে ক্লিক কৰাৰ লগে আপোনালোকে নিজৰ ফটো চিলেক্ট কৰিব পাৰিব আপোনাৰ মোবাইল বা কম্পিউটাৰৰ পৰা। তো আমি ইয়াৰ পৰা ফটোটো লৈ লৈছোঁ। লোৱাৰ পিছত আমি ইয়াতে ক্লিক কৰিছোঁ। তো ইয়াতে এটা কথা মনত ৰাখিব, সেইটো হ'ল আপোনালোকৰ ফটোখন 100 KBতকৈ বেছি হ'ব নালাগিব। যদি হয় তেতিয়াহ'লে ইয়াতে ছাপৰ্ট নহ'ব। তো দেখিলোঁ পাইছে দিয়াৰ পিছত ফটোখন ইয়াতে আহি গৈছে। অহাৰ পিছত আমি ফটোখন ইয়াতে জুম ইন জুম আউট কৰিব পাৰোঁ। তাৰপিছত আমি ইয়াতে প্ৰিভিউ অপশ্যন আছে, ইয়াতে ক্লিক কৰি আমি প্ৰিভিউটো ইয়াতে চাব পাৰোঁ। তো আমি ইয়াতে আপলোড ফটোগ্ৰাফ যিটো আছে, এই আপলোড ফটোগ্ৰাফত আমি ক্লিক কৰি দিম। দিয়াৰ পিছত ইয়াতে আমি আৰু ইছ্যু টু আপলোড প্ৰিভিউ ফটোগ্ৰাফ, য়েছ আমি অ'কে কৰি দিম। তো কৰাৰ পিছত দেখিবলৈ পাইছে ফটোগ্ৰাফ আপোনালোকৰ ইয়াতে আহি গৈছে। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে মোবাইল নাম্বাৰটো ইয়াতে দিয়া আছে। ঠিক আছে। তো মোবাইল নাম্বাৰ আছে। তো ইয়াতে এই মেছেজটোৰ মিনিংটো হ'ল, এইটো হ'ল মেইল। তো মেইলটো ইয়াতে আমাৰ দিয়া নাই। তো আমি ইয়াতে মেইলটো এডিট কৰিবৰ কাৰণে ইয়াতে তলত ছাইডত দেখিবলৈ পাইছে ইয়াতে এটা এডিট অপশ্যন আছে, তাত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা নতুন পেজত লৈ আহিব। তো ইয়াতে দেখিবলৈ পাইছে মোবাইল নাম্বাৰ দিয়া আছে, আৰু যদি চেঞ্জ কৰিব খোজে ইয়াতে ক্লিক কৰি চেঞ্জ কৰিব পাৰে। কিন্তু ইমেইল নাম্বাৰটো ইয়াতে দিয়া নাই। তো ইয়াতে আমি ক্লিক কৰিম ৰেজিষ্টাৰ নিউ ইমেইল ID বুলি। তাতে আমি ক্লিক কৰিলোঁ। কৰাৰ পিছত নিউ ইমেইল ID ইয়াতে আমি এবাৰ ট্ৰাই কৰিম, তাৰপিছত ৰিএণ্টাৰ কৰিম আকৌ ইমেইল IDটো। প্ৰথমতে আমি ইয়াতে দি লৈছোঁ। তো ৰিএণ্টাৰো কৰিলোঁ। কৰাৰ পিছত গেট অথেণ্টিকেশ্যন পিন, আপোনালোকৰ যিটো জিমেইল আছে, জিমেইলত এতিয়া OTPটো যাব, যিহেতুকে এইটো জিমেইল দিছে। তাত আমি ক্লিক কৰিম। আপোনাৰ জিমেইলত এটা OTP গৈছে। তো OTP যিটো ID হ'ব, সেইটো ID হ'ল এইটো 337411, এইটো IDৰ আণ্ডাৰত যাব। তো আমি মেইল খুলি OTPটো লৈ লৈছোঁ। তাৰপিছত আমি ইয়াতে যিটো OTP আছে ইয়াতে দি দিম। দিয়াৰ পিছত ছেভ এণ্ড চেঞ্জ কৰি দিম। কৰি দিয়াৰ পিছত দেখিবলৈ পাইছে আপোনালোকৰ যিটো মেইল ID সেইটো ইয়াতে ভেৰিফাই হৈ গৈছে। তো আমি মেইল IDটো দি দিলোঁ। তাৰপিছত আকৌ আমি বেক হ'ম। ইয়াতে গৈ ভিউত গৈ প্ৰফাইলত যাম। যোৱাৰ পিছত ফটো হৈ গ'ল, মোবাইল নাম্বাৰ অলৰেডি আছে, আৰু আমি ইমেইলটো দি দিছোঁ। ইয়াতে আছে নেম, ডেট অফ বাৰ্থ এইটো দিয়া আছে, জেণ্ডাৰ দিয়া আছে, ফাদাৰ হাজবেণ্ড নেম দিয়া আছে, তাৰপিছত ৰিলেশ্যনশ্বিপ, তাৰপিছত ইজ ইণ্টাৰনেশ্যনেল ৱৰ্কাৰ, তো এইবিলাক দিয়া আছে। তো তলত আমি যেতিয়া আহিব পাম একেবাৰে তলত, সেইটো হ'ল পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেণ্ট এড্ৰেছ। তো এই দুটা দিয়া নাথাকে। তো সেইটোৰ বাবে আমি দেখিবলৈ পাইছে ছাইডত দুটা এডিট অপশ্যন আছে। তো পাৰ্মানেণ্ট এড্ৰেছত আমি যদি ক্লিক কৰোঁ, তো অট'মেটিকেলি আমি ইয়াতে আহি গৈছোঁ। অহাৰ পিছত আপোনালোকে নিজৰ এড্ৰেছ ইয়াতে ফিল আপ কৰিব লাগিব প্ৰথম। তাৰপিছত ইয়াতে তলত আপোনালোকে দেখিবলৈ পাইছে কাৰেণ্ট এড্ৰেছ ইজ ছেম এজ দ্য পাৰ্মানেণ্ট এড্ৰেছ। পাৰ্মানেণ্ট এড্ৰেছ যিটো হয়, সেইটো এড্ৰেছ আপোনালোকৰ কাৰেণ্ট এড্ৰেছৰ লগত যদি ছেম হয়, তেতিয়াতে ইয়াতে ক্লিক কৰি দিব। দিয়াৰ লগে দেখিবলৈ পাইছে অপজিটত যিটো আছে সেইটো অট'মেটিকেলি ফিল আপ হৈ গৈছে। তাৰপিছত আপুনি ইয়াতে ছাবমিট কৰি দিব। ঠিক আছে। কৰি দিয়াৰ পিছত এড্ৰেছ ছেভ ছাকচেছফুলি, তো এইটো হৈ গ'ল, আপডেট হৈ গ'ল। তাৰপিছত আমি ইয়াতে আকৌ গৈ প্ৰফাইলত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি তলত যেতিয়া যাম, দেখিবলৈ পাইছে আমাৰ যিটো এড্ৰেছ আছে সেইটো ইয়াতে ফিল আপ হৈ গৈছে। তো এনেকৈ আপোনালোকে আপোনালোকৰ PFৰ প্ৰফাইল চেঞ্জ কৰিব পাৰে, আৰু ভাল ধৰণে কৰিব, যাতে কোনো ধৰণৰ ভুল
নাথাকে এটা লেটাৰেও PF-ত বহুত প্ৰব্লেম ক্ৰিয়েট কৰে তো PF এটা সিকিউৰ হয় তো ইয়াতে যিকোনো বস্তু দিলে আপোনালোকে যাতে ভালকৈ দিয়ে সেই বিষয়লৈ ধ্যান ৰাখিব আৰু আপোনালোকৰ যদি কিবা প্ৰব্লেম আছে তেতিয়াহ'লে কমেণ্ট কৰিব কমেণ্টত জনাব যে PF-ক লৈ কিবা প্ৰব্লেম পাইছে নেকি সেই বিষয়লৈ মই সলিউশ্যন দিবৰ কাৰণে ট্ৰাই কৰিম আজি আছিল এইখিনি ভিডিঅ' প্ৰফাইল কেনেকৈ আপডেট কৰিব লাগে নিশ্চয় আপোনালোকে শিকিলে আৰু নিশ্চয় আপোনালোকে জানিলে যদি আপোনালোকে ইয়াৰ পৰা লাভৱান হৈছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মনোবল বঢ়াবৰ কাৰণে লাইক কৰিব নাপাহৰিব তো বন্ধুসকল এইখিনিতে এৰিলোঁ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ